মই মানে ডিঙিটো অলপ টিপিকি পানীত ওলাইছো ডিঙিটো অলপ টিপিকি অভিশক্ত এটা বছৰ যিটো বছৰৰ স্মৃতিও যেন নিবিচাৰে কোনেও এই কালবৰ্ষ যেন অন্ধকাৰৰ বাবেই নামি আহিছিল 2020 বৰ্ষ যেন সকলোৰে বাবে আছিল এটা দুঃস্বপ্ন প্ৰতিটো নিহাই যেন আছিল অমানিশা লকডাউনৰ নিমামৰ ৰাজপথটো মৃত্যুৰ কিৰিলি বাজিছিল আৰু এনেদৰেই পাৰ হৈছিল 2020 বৰ্ষৰ সময় ঘটনা পৰিঘটনাৰে পাৰ হৈছিল অপৰাধ ডায়েৰী প্ৰতিটো পৃষ্ঠাত ৰসা গৈছিল এক এক ভয়ংকৰ অপৰাধ আৰু তেনেদৰেই পাৰ হৈছিল 2020 বৰ্ষ সাতটা মাহৰ লকডাউনত কোভিডে ক্ৰাশ কৰিছিল কিন্তু তাৰ মাজতো কমা নাছিল অপৰাধৰ সংখ্যা দুহেজাৰ বিশ বৰ্ষই নমায়না প্ৰতিটো দিনৰ অমানিশা যেন এশ বৰ্ষলৈ মনত ৰাখিব প্ৰতিজনে সাত মাহ ধৰি চলিছিল দেশৰ সৰ্ববৃহৎ লকডাউন যি লকডাউনৰ নিমামাও ৰাজপথতো চলিছিল মৃত্যুৰ কিৰিলি সান্ধ্য আইনতো হ্ৰাস নহ'ল ভয়ংকৰ অপৰাধ কাল কৰোণাই গ্ৰাস কৰিলে 2020 বৰ্ষক সমগ্ৰ বিশ্বৰ লগতে অসমতো কৰোণাত আক্ৰান্ত হ'ল লাখৰো অধিক লোক মৃত্যুক সাৱটি ললে হাজাৰৰো অধিক লোকে মন্দা হ'ল দেশৰ অৰ্থনীতি দুবেলা দুসাজৰো অভাৱ হ'ল সাধাৰণ জনতাৰ আৰু সেই অভাৱ পূৰ কৰিবলৈ বহুজনে লিখি গ'ল ভয়ংকৰ অপৰাধ ডায়েৰী আৰক্ষীৰ বাবে প্ৰত্যাহ্বানৰ এটা কালবৰ্ষ প্ৰথম অৱস্থাত হৈছিল কঠোৰ লকডাউন স্তব্ধ হৈছিল সমগ্ৰ দেশ নিসংগতাই আৱৰি ৰাখিছিল ৰাজপথসমূহ য'ত চলিছিল আৰক্ষীৰ গিজ গিজনি আক্ৰমণ চলিছিল চিকিৎসক নাৰ্ছৰ ওপৰতো হুৰাহুৰে বাঢ়িছিল চিলনী চোৰ দিন দুপৰতে কাঢ়ি নিছিল মহিলাৰ ডিঙিৰ চিন মৃত্যুৰ কিৰিলিও শুনিবলৈ পোৱা গৈছিল মহানগৰীৰ ৰাজপথত অপৰাধীৰ মুখমণ্ডল ধৰা পৰিছিল চিচিটিভি কেমেৰাত কিন্তু সেয়াও কোনো কামত নাহিল এই বৰ্ষতেই গাৰ নোম সিঁয়ৰি উঠা হত্যাকাণ্ডই জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য আপোনাক মনত পেলাই দিওঁ এই বৰ্ষতেই স্বামীৰ হাতত প্ৰাণ গৈছিল পত্নীসহ সন্তানৰ স্বামীয়ে বিৱৰণ দিছিল কিদৰে পৰিণাম দিছিল সেই চিনেমা যেন লগা এটা হত্যাকাণ্ডক তোমার নাম কি সমীর কুমার বসা কি মারিছা অন্য বেলেগ কারণে কেনেকে মারিছ কেনেকে মারিছ মই মানে ডিঙিটো অলপ টিপি দি পানীত ওলাই দিছো কেইটা বজাত এটা পঁয়ত্রিশ এনেকুৱা টাইম 35-40 ৰাতি দিনত দুপৰীয়া শুক্ৰবাৰ আজি এনেকুৱা সঁচা কথা কৈ আছো মই সঁচা কথা কৈ আছো যিটো কৰিছো মই ইয়াত এইটো কৈ আছো এইটো কৈ আছো ইয়াত কৈ আছো আমি সঁচা কথা কম যিটো মই কৰিছো সঁচা কথা কৈ এইটো লাভ নাই মোৰ মাইকীক মই ই কৰিছো এইটো আৰু ছোৱালী দুজনীক ছোৱালী দুজনী জলে জলে ডুবে গেছে এই বৰ্ষতেই মহানগৰীৰ উলুবাৰীত সংঘটিত হৈছিল আন এক ভয়ংকৰ হত্যাকাণ্ড নিজ স্বামীয়ে হত্যা কৰিছিল অঞ্জুমা বিবি নামৰ এগৰাকী মহিলাক তিনিদিনৰ পাছত ভাড়াঘৰৰ বিচনাৰ তলত উদ্ধাৰ হৈছিল অঞ্জুমা বিবিৰ মৃতদেহ ইয়াৰ মাজতেই ৰাজ্য জোকাৰি গৈছিল আৰক্ষী উপ পৰিদৰ্শক বাছনি পৰীক্ষাৰ ভয়ংকৰ কেলেংকাৰীয়ে
যত দেখিবলে পোৱা গৈছিল খুদ আৰক্ষীৰ এক ভয়ংকৰ ৰূপ। গ্ৰেপ্তাৰ হৈছিল বিয়াগম আৰক্ষী বিষয়া আৰু ৰাজনৈতিক নেতা। সেই পৰীক্ষাৰ কেলেংকাৰীৰ তদন্ত শেষ নহতেই পুনৰ সংঘটিত হৈছিল জেইই পৰীক্ষাৰ কেলেংকাৰী। ভাৰাতীয়া পৰীক্ষাৰে পৰীক্ষাত বহিছিল অসমৰ প্ৰথম স্থান পোৱা নীল নক্ষত্ৰ দাসে আৰু গ্ৰেপ্তাৰ হৈছিল নীল নক্ষত্ৰৰ সৈতে নীলৰ পিতৃও। আৰু তাৰ মাজতেই মহানগৰীত প্ৰায় সংঘটিত হৈছিল 48টা হত্যাকাণ্ড, 37টা ধৰ্ষণৰ ঘটনা আৰু প্ৰায় 3000ৰো অধিক চুৰিকাণ্ড। অভিশপ্ত এই কালবৰ্ষ শেষ হ'বলৈ মাজত মাথো কেইটামান ঘণ্টা। এই বৰ্ষৰ দৰেই আৰু যেন কেতিয়াও এনে সময়ৰ কালৰূপ নাহে মানৱ জীৱনলৈ। এনেদৰেই পাৰ হৈছিল 2020 বৰ্ষৰ প্ৰতিটো দিন। প্ৰতিটো দিনতেই প্ৰায় সংঘটিত হৈছিল এনেধৰণৰ ভয়ংকৰ অপৰাধ, কি SI কাণ্ড, কি JEE কেলেংকাৰী। এটা এটা অপৰাধে পৃষ্ঠা খুলি গৈছিল অপৰাধ ডায়েৰীৰ। আৰু অহাটো বছৰ যেন এনেধৰণৰ নহওক তাৰেই আশাৰে এতিয়া সকলোৱে অপেক্ষা কৰিছে 2021ৰ। ভিডিঅ' জাৰ্নেলিষ্ট বিমলৰ সহযোগত গুৱাহাটীৰ পৰা জুলি বেজবৰুৱাৰ ৰিপৰ্ট, টাইম 8।